নমস্কাৰ আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আছাম ইণ্ডিয়া ভাৰ্চেছ শ্ৰীলংকা ইণ্ডিয়াৰ যিটো ছুপাৰ ফ'ৰ পৰ্যায় সেই ছুপাৰ ফ'ৰ পৰ্যায়ৰ দ্বিতীয়খন মেটছ চ' ভাৰতৰ কাৰণে দূৰ ডায়ে মেটছ ডূৰ ডাই মেটছ কিয়নো ভাৰতে এইখন যদি হাৰে কেনেবাকৈ তেতিয়া এছিয়া কাপ দুহেজাৰ বাইছ টুৰ্ণামেণ্টৰ পৰা বাহিৰ হৈ যাব ছ' ভাৰতে এইখন জিকাটো বাধ্যতামূলক আৰু ইয়াৰ পাছৰখনো একেৰাহে দুয়োখন মেচ জিকাটো বাধ্যতামূলক তেতিয়াহে ভাৰতে ফাইনেল পাবলৈ সক্ষম হ'ব আৰু এই দুয়োখন মেচৰ ভিতৰত আফগানিস্তানৰ লগত ইয়াৰ পাছৰখন আছে আৰু এইখন আছে শ্ৰীলংকাৰ লগত এই দুয়োখন যদি এখনো হাৰে তেতিয়া কিন্তু ভাৰত বাহিৰ হৈ যাব এছিয়া কাপ দুহেজাৰ বাইছৰ পৰা গতিকে ভাৰতৰ কাৰণে বৰ্তমান দুয়োখনেই ডুঅৰ দায় মেটচ চ' পাকিস্তানৰ লগত জিকি থকা হ'লে এখন এটা ভাল স্থিতি থাকিলেহেঁতেন ভাৰত কিন্তু এতিয়া ভাল স্থিতিত নাই যিহেতু হাৰিলে চ' যিকি নহওক আমি আশা কৰিছোঁ যে শ্ৰীলংকাক ভাৰতে সৰুৱাব চ' দুয়োটা টীমৰ মাজত যদি টি টুৱেণ্টি ইণ্টাৰনেশ্যনেলৰ ৰেকৰ্ডৰ কথা ক'বলৈ যাওঁ পঁচিছখন মেচ অনুষ্ঠিত হৈছে দুয়োটা টীমৰ মাজত ভাৰতে সোতৰখন মেচ জিকিছে সাতখন মেচ জিকিছে শ্ৰীলংকাই সোতৰ সাতৰ এটা ৰেকৰ্ড আছে আৰু এখন ন' ৰিজাল্ট হৈছে গতিকে ৰেকৰ্ডটো তেনেকুৱা ধৰণৰ দেখা যায় ইয়াৰ আগত ভাৰতত যিটো চিৰিজ হৈ গৈছিলে শ্ৰীলংকাৰ লগত টি টুৱেণ্টি ছিৰিজ তাত ভাৰতে দমনমূলকভাৱে তিনি শূন্যত শ্ৰীলংকাক পৰাস্ত কৰিছিলে গতিকে শ্ৰীলংকাৰ ওপৰত সাধাৰণতে দমনমূলক খেল ভাৰতৰ দেখা যায় কিন্তু এইটো হৈছে ডাঙৰ ষ্টেষ্ট তাতে ভাৰততো খেল হোৱা নাই ইউ এ ইত হৈছে ডুবাইত হৈছে গতিকে টছটো বহুত ইম্পৰ্টেণ্ট হ'ব সেইটো প্ৰতিখন মেচতে টছটো বহুত বেছি ইম্পৰ্টেণ্ট হোৱা দেখা গৈছে যিয়ে টছ জিকে সিয়ে মেচ জিকা নিচিনা হৈছে গতিকে ৰোহিত শৰ্মাই টছটো জিকক বুলি আমি আশা কৰিছোঁ প্ৰথম যদি টছত জিকি প্ৰথম বলিং লয় চেচ কৰিবলৈ পচন্দ কৰে প্ৰথম টছ জিকা টিমে সিয়েই মানে জিকা দেখা যায় গতিকে আমি আশা কৰিছোঁ যে ৰোহিত শৰ্মাই টছটো জিকক ছ' শ্ৰীলংকাৰ যদি আপোনালোকে গ্ৰুপ মেটচৰ প্ৰদৰ্শন চাই প্ৰথমখন মেচত আফগানিস্তানৰ লগত বহুত বেয়াকৈ পৰাস্ত হৈছিলে কিন্তু তাৰ পাছত আমি দেখিলোঁ যে বহুত ধুনীয়া কামবেক কৰিলে বাংলাদেশক বহুত প্ৰবলভাৱে সৰুৱালে আৰু ছুপাৰ ফ'ৰ প্ৰথমখন মেচত তেওঁলোকে সৰুওৱা দেখা গ'ল আফগানিস্তানক গতিকে আফগানিস্তানৰ ওপৰত তেওঁলোকে প্ৰতিশোধটো লোৱা দেখা গ'ল ছ' তেওঁলোকৰ যদি খেলুৱৈৰ কথা ক'বলৈ যাওঁ বৰ্তমান সময়ত দাচোন চানাকা এটা যথেষ্ট ভাল ফৰ্মত দেখা গৈছে ঠিক সেইদৰে তেওঁলোকৰ কুশাল মেণ্ডিছে কিন্তু একেৰাহে ভাল খেলি আছে কুশাল মেণ্ডিছৰ ফৰ্মো কিন্তু ভালেই বুলি ক'ব লাগিব বাকী তেওঁলোকৰ আচালাংকা ইমান ভাল ফৰ্মত নাই সেইটো এটা ভাল দিশ ভাৰতৰ কাৰণে ইমান ভাল টাচত দেখিবলৈ পোৱা নাই আচালাংকা সাধাৰণতে তেওঁলোকৰ ভাল খেলিব পৰা প্লেয়াৰ হিচাপে চোৱা হয় কিন্তু শেহতীয়াভাৱে তেখেতে এখন মেচত ইমান বেছি উচ্চ পৰ্যায়ৰ প্ৰদৰ্শন কৰিব পৰা নাই ঠিক সেইদৰে পাথুম নিচংকাই ইমান ভাল খেলিব পৰা নাই সেইটো এটা ভাল দিশ ভাৰতৰ কাৰণে যে গোটেইখিনি প্ৰাইম ফৰ্মত নাই গোটেই প্লেয়াৰখিনি একেবাৰে উচ্চ পৰ্যায়ৰ প্ৰদৰ্শন কৰি থকা নাই যদিওবা শ্ৰীলংকাৰ টীমটো মানে য়ং টীম টি টুৱেণ্টিৰ কাৰণে সাধাৰণতে য়ং টীমবিলাক বহুত সাংঘাটিক হিচাপে ধৰা হয় য়ং টীমবিলাকে বহুত টি টুৱেণ্টি ফৰ্মেটটো ভালদৰে খেলে বুলি ধৰা হয় গতিকে সেইটোৰ বাবে শ্ৰীলংকাৰ অলপ মানে ভাল হয় গোটেইকেইজন প্লেয়াৰ মানে প্ৰায়ভাগ প্লেয়াৰে য়ং বাবে বাকী শ্ৰীলংকাৰ স্পিনাৰ বহুত ভাল আছে হাছাৰাংগা আছে ৱৰ্ল্ড ক্লাছ স্পিনাৰ আৰু লগতে মহিষ থিক সেনা আছে গতিকে এই দুজনৰ পৰা অলপ সাৱধানেৰে খেলিব লাগিব হাচাৰাংগা ঠিক চানা এওঁলোকে কিন্তু ঘটনা ঘটাব পাৰে এওঁলোকক সাৱধানেৰে যদি খে খেলি যদি খেলি খেলটো আগবঢ়াই নিব পাৰে স্ক'ৰ কৰিব পাৰে তেতিয়া ভাৰতৰ কাৰণে ভাল হয় বাকী তেওঁলোকৰ পেচ এটেক এইবাৰ ইমান ভাল নহয় কাৰণ আপোনালোকে জানে যে তেওঁলোকৰ শ্ৰমিকা কৰ্ণাৰত নে আছে বাৰু অলৰাউণ্ডাৰ হিচাপে তেখেতে ভালেই বলিং কৰে পেচ কিন্তু তেওঁলোকৰ যিজন দুষ্ণ চামিৰা তেখেত নথকাৰ কাৰণে কিন্তু বহুত সমস্যাৰ সৃষ্টি হ'ল তেওঁলোকৰ মেইন পেচ বলাৰ আছিলে তেখেত বাহিৰ হৈছিলে টুৰ্ণামেণ্টৰ আগত এছিয়া কাপ আৰম্ভ হোৱাৰ আগত ঠিক সেইদৰে ভাৰতীয় টীমটোৰ যদি আমি কথা ক'বলৈ যাওঁ পাকিস্তানৰ লগত খেলখনত পাণ দিয়া নচলিলে বেটিং বলিং দুয়োফালে বিফল হোৱা দেখা গ'ল গতিকে পাণ দিয়া ফেক্টৰটো চলাটো ভাৰতৰ কাৰণে গুৰুত্বপূৰ্ণ হয় পাণ দিয়া মেটচ উইনাৰ হয় আৰু আমি আশা কৰিছোঁ যে পাকিস্তানৰ লগত নচলিলেও এইখনত পাণ্ডিয়াই ভাল প্ৰদৰ্শন কৰিব পাণ্ডিয়াই ভাল অৱদান দিয়াটো মানে ভাৰতৰ কাৰণে গুৰুত্বপূৰ্ণ হয় ঠিক সেইদৰে মিডুল অৰ্ডাৰটো পাকিস্তানৰ লগত ফেইল হৈছিলে যদিও আমি আশা কৰিছোঁ যে এইখন মেচত তেনেকুৱা নহওক এইখন গুৰুত্বপূৰ্ণ মেচ হয় দুৱৰদায় মেচ হয় ইয়াত তেনেকুৱা নহওক বুলি আমি আশা কৰিছোঁ পাকিস্তানৰ লগত আপোনালোকে দেখিছিলে যে সূৰ্য কুমাৰ পাণ্ডিয়া পণ্ট আদি মিডুল অৰ্ডাৰ গোটেই বেয়া হৈছিলে বিৰাট কোহলি বাদে গতিকে সেইটো হ'বলৈ নহ'ব সাধাৰণতে আমি আশা কৰিছোঁ যে সেইটো ইয়াত ভাৰতে শুধৰাবলৈ সক্ষম হওক ভুলৰ পৰাইতো শিকে চ' শ্ৰীলংকাৰ লগত সেইখিনি শুধৰাই মানে ভাল প্ৰদৰ্শন কৰিবলৈ সক্ষম হওক মিডল অৰ্ডাৰটো যাতে তেনেকুৱা ধৰণৰ ক'লাপছ নহয় সেইটো আমি দৃষ্টি ৰাখিম সেইটো প্ৰতিখন মেচতে বাৰু একেধৰণৰ প্ৰদৰ্শন নহয় আৰু সাধাৰণতে পাকিস্তান আৰু শ্ৰীলংকা যদি দুয়োটা টীম মিলাই চাই শ্ৰীলংকাৰ টীমটো অলপ মানে তুলনামূলকভাৱে অলপ পাকিস্তানতকৈ কম দেখা যায় গতিকে সেইটো এটা নিশ্চিতভাৱে এডভানটেজ থাকিব কি ভাৰতীয় টীমটোৰ কথা ক'বলৈ গ'লে মই ভাবোঁ কে এল ৰাহুলে আৰু অলপ দায়িত্ব লৈ সাধাৰণতে বিৰাট কোহলিৰ নিচিনাকৈ যদি খেলটো চলায় মহম্মদ ৰিজৱানৰ দৰে যদি বি কে এল ৰাহুলে খেলটো চলাই দীঘলীয়া খেলে তেতিয়া সেইটো ভাৰতৰ কাৰণে উপযোগী হ'ব কাৰণ আগতে যেতিয়া ৰোহিত শৰ্মা আৰু শিখৰ ধৱনে অপেনিং কৰিছিলে তেতিয়া দেখা গৈছিলে যে ৰোহিত শৰ্মা আউট হৈ গ'লেও কিন্তু শিখৰ ধৱনে খেলটো টানি লৈ যোৱা দেখা গৈছিলে কিন্তু বৰ্তমান সময়ত কে এল ৰাহুলৰ পৰা সেইটো আমি দেখিবলৈ পোৱা নাই সাধাৰণতে কে এল ৰাহুলে বেছি এটেকিং হৈ আউটো হয় যদি ৰোহিত শৰ্মাও যায় কে এল ৰাহুলো যায় সেইটো হ'লে নহ'ব সাধাৰণতে যিটো শিখৰ ধৱনে কৰিছিলে ন খেলখন পৰিস্থিতি চাই খেলে লাই খেলখন মানে চলাই থাকে টানি লৈ যায় সেই কামটো কৰিব পাৰিব লাগিব গতিকে আমি আশা কৰিছোঁ যে কে এল ৰাহুলে তেনেকুৱা ধৰণৰ দায়িত্বশীল ইনিংছ খেলক সোনকালে সাধাৰণতে মাৰিবলৈ চাই আউট হৈ যোৱাতকৈ এইখন মেচৰ ক্ষেত্ৰত আভেজ খান এভেইলেভল থাকিব পাৰে কাৰণ আভেজ খানৰ যিটো জ্বৰ সেইটো হয়তো ভাল হৈ যাবও পাৰে গতিকে আভেজ খান হয়তো এইখন খেলত আমি দেখিবলৈ পাবও পাৰোঁ আভেজ খানৰ এণ্ট্ৰি হ'ব পাৰে আৰু এই ক্ষেত্ৰত এটা সমস্যা আমি দেখা পাওঁ টীমটোৰ ক্ষেত্ৰত ভাৰতীয় টীমটোৰ ক্ষেত্ৰত এটা সমস্যা দেখা পাওঁ ভাৰতীয় টীমটোৰ বাহিৰত আৰু এজন পেজ বলাৰ থাকিব লাগিছিলে এতিয়া দীপক চাহৰ আছে পোন্ধৰৰ বাহিৰত আছে ৰিপ্লেছমেণ্ট হিচাপেহে আছে যদি কোনোবা বাহিৰ হয় তেতিয়াহে পাৰিব এতিয়া পাকিস্তানৰ লগত খেলখনত দীপক চাহৰক খেলাব নোৱাৰিলে কাৰণ আভেজ খান একেবাৰে বাহিৰ হৈ যোৱা নাই তেখেতৰ জ্বৰহে হৈছিলে গতিকে একেবাৰে টুৰ্ণামেণ্টৰ পৰা বাহিৰ হৈ নগ'লে তেনেকুৱা প্লেয়াৰক ল'ব নোৱাৰে বাহিৰত ৰখা প্লেয়াৰক প্লেয়াৰক ল'ব নোৱাৰে সাধাৰণতে ৰিপ্লেছমেণ্ট প্লেয়াৰক ল'ব নোৱাৰে চ' সেইটো এটা সমস্যা হ'ল দীপক ছাৰক লোৱাৰ ক্ষেত্ৰত সেইদিনাখন গতিকে বেছি স্পিন বলাৰ খেলাবলগীয়া হ'ল গতিকে সেইটো নহ'বৰ কাৰণে এটা কাৰ কাম কৰিব পাৰিলেহেঁতেন যে অশ্বিনক সাধাৰণতে এইটো টুৰ্ণামেণ্টৰ ক্ষেত্ৰত এনেই সাধাৰণতে চিলেক্ট কৰি লৈ যোৱাৰ নিচিনা আমি দেখা পালোঁ অশ্বিনক এনেই বেছিকৈ লৈ গ'ল খেলোৱাও নাই সেইদিনাখন আপোনালোকে দেখিলে পাকিস্তানৰ লগতো খেলোৱা নাই খেলোৱাও নাই এনেই বেঞ্চত আছে অশ্বিন তেওঁৰ ঠাইত যদি বেলেগ এজন যদি পে'চ বলাৰে থাকিলেহেঁতেন তেতিয়া ইণ্ডিয়াৰ সেই অভাৱটো কিন্তু পূৰণ হ'লহেঁতেন বুলি আমি ক'ব লাগিব সেইটো একদম বৰ্তমান সময়ত এটা চিন্তা কৰিবলগীয়া বিষয় যে অশ্বিনক এনেই বহুৱাই থোৱাতকৈ তাত যদি এটা পেচ বলাৰ থাকিলেহেঁতেন তেতিয়া ইণ্ডিয়াৰ কাৰণে বেছি সুবিধাজনক হ'লহেঁতেন আৰু এটা কথা আমি ভাবিব পাৰোঁ যে ৰবীন্দ্ৰ জাদেজাৰ ঠাইত আনিছিলে কাক অক্ষৰ পেটেলক ৰিপ্লেছমেণ্ট হিচাপে আনিছিলে বাহিৰৰ পৰা কিন্তু ৰবীন্দ্ৰ জাদেজা আঘাত পায় বাহিৰ হৈ যোৱাৰ সেই সময়ছোৱাতে যদি দীপক ছাৰক আনিলেহেঁতেন তেতিয়াও কিন্তু ভাৰতৰ কাৰণে সেইটো এটা পজিটিভ দিশ হ'লহেঁতেন কাৰণ প্ৰেছাৰৰ যিটো অভাৱ সেইটো নহ'লহেঁতেন বাকী যি কি নহওক আশা কৰিছোঁ আভেজ খান ঘূৰি আহিব আভেজ খানে আছে যেতিয়া আভেজ খানকে খেলাব লাগিব তাত কোনো উপায় নাই এতিয়া ইণ্ডিয়াৰ প্লেই ইলেভেন এনেকুৱা হ'ব পাৰে ৰোহিত শৰ্মা কে এল ৰাহুল বিৰাট কোহলি সূৰ্য কুমাৰ যাদৱ হাৰ্দিক পাণ্ডিয়া দিনেশ কাৰ্তিক দীপক হুদা অক্ষৰ পেটেল বা আভেজ খান কোনোবা এজনে খেলিব পাৰে আভেজ খান যদি সুস্থ হৈ উঠে তেতিয়া খেলা দেখা যাব পাৰে ভূৱনেশ্বৰ কুমাৰ অৰ্ছদ্বীপ সিং ৰবি বিষ্ণুই বা ইজ্বেন্দ্ৰ চাহল কোনোবা এজনক খেলাব পাৰে যিহেতু চাহলৰ শেষৰখন মেচ বহুত বেয়া গৈছিল ৰবি বিষ্ণুই ভাল গৈছিল গতিকে সেইটোক চাই দিবও পাৰে কোনোবা এজনক তেনেকুৱাও হ'ব পাৰে শ্ৰীলংকাৰ প্লেয়িং ইলেভেন এনেকুৱা হ'ব পাৰে প্ৰথম নিচংকা আৰু কুশাল মেণ্ডিছ অপেনিঙত আহিব চৰিথ হাচালাংকা গুণাথিলাকা দাচুন চানাকা ভানুকা ৰাজপাকছে ৱানিন্দু হাছৰাংগা শ্ৰী কৰুণাৰত্নে মহিষ থিক সেনা আছিধা ফেৰ্ণাণ্ডো আৰু মধুশংকা এনেকুৱাই হ'ব পাৰে দুয়োটা টীমৰ প্লেইং ইলেভেন সাধাৰণতে প্ৰণ্টৰ ঠাইত ডি কে অহা দেখিবলৈ পোৱা যাব পাৰে আভেজ খানৰ এণ্ট্ৰিও হ'ব পাৰে চ' এনেকুৱা ধৰণৰ প্লেয়িং ইলেভেন দেখিবলৈ পোৱা যাব পাৰে সেইদৰে অক্ষৰ পেটেলকো আনিব পাৰে বাহিৰৰ পৰা এনেকুৱা ধৰণৰ দেখিবলৈ পোৱা যাব পাৰে অচিনো আছে গতিকে ভাবিব পাৰে চিন্তা কৰি চাব পাৰে কাক ইন কৰে কাক আউট কৰে সেইখিনি কথা কেপ্টেইন আৰু টিম মেনেজমেণ্টৰ হাতত থাকে চ' আমি আশা কৰিছোঁ যে এইখন খেল ভাৰতে প্ৰবলভাৱে জিকি ইয়াৰ পাছৰখন খেলো জিকি ফাইনেলত প্ৰৱেশ কৰিবলৈ সক্ষম হওক এছিয়া কাপ দুহেজাৰ বাইছৰ চ' ইয়াকে আশা কৰি এই ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ যদিহে ভাল লাগিলে এটা এটা লাইক দিব শ্বেয়াৰ কৰিব যিসকল আপোনালোকৰ লগৰ লোক তেওঁলোকে ক্ৰিকেট ভাল পায় আৰু পৰিয়ালবৰ্গৰ যি ক্ৰিকেট ভাল পায় তেওঁলোকলৈ ভিডিঅ'টো শ্বেয়াৰ কৰিব চেনেলটোলৈ যদিহে নতুনকৈ আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাহৰিব তেতিয়া তেতিয়ালৈকে মই বিদায় মাগিছোঁ আৰু এটা নতুন ভিডিঅ' লৈ অনাৰ প্ৰতিশ্ৰুতিৰে ধন্যবাদ